জনাইছো আজি আমাৰ লগত এখন এজন আমার ব্যক্তি উপস্থিত আছে বিভিন্ন প্রান্তর বিভিন্ন সংস্থার জড়িত হয়েছে বর্তমান সংবাদ এটা ফলপনির নাম হয়ে উঠেছে আর আমার উপস্থিত আছে পোনে পোনে আমি চিন্তা অকান চিন্তু দিয়ে দিয়া তোমার মোৰ নামটো কল্যাণ গগৈ যদিও বৰ সলহী বুলি কৈছে মই বাৰু অলপ কথা পাতিম বঢ়িয়া থাকিলে ভাল লাগিলে গুচি আহিলো হয় আহ ঠিক আছে ধন্যবাদ জনাইছো তোমাকো আমাৰ এই অনুষ্ঠানটিত আহি আহ অহাৰ কাৰণে আমিও বহুত কৃতজ্ঞ ধন্যবাদ আৰু প্ৰথমতে তোমাৰ অকণমান আমি শৈশৱৰলে যাম শৈশৱলৈ এই কাৰণে যাম বুলি কৈছো শৈশৱ সকলোৰে কাৰণে এটা মধুময় স্মৃতি কিছুমান লুকাই থাকে তেনেকুৱা কিবা স্মৃতি আছে নেকি ভাল নালাগে শৈশৱত বুলি কলে আচলতে শৈশৱটো বৰ জমনি মগ তাৰ মানে আপোনাক ক'ৰ পৰা আৰম্ভ কৰিম ক'ত শেষ কৰিম মানে ভাগ লিম তাত কি লৈ আছিলে মোৰ লগত যিমান বিলাক লে চব পঢ়া শুনাত মই সাংঘাতিক কাৰণত বেয়া আছিল

যে সেইটো সময়ত আমি তেতিয়া কি আছিলে মই এডমি স্কুল গলে মোৰ খুব খং উঠে আমি এইবোৰ জীৱন কিয় নাপালো বুজানে বস্তা থাকে আকৌ বস্তা আকৌ নিজৰ জেগাত পাৰাক লৈ খেলি মেলি থাকে হয় সদায় বস্তাটো নিজৰ জেগা ন পাৰোগে সেই ধৰণৰ কি হয় ওলোটাই লৈ মজা আছিল যদিও মোৰ সেই সময়ত ঘৰৰ বস্তা বেয়া নাছিল কৈ দিছো তোমাৰ এটা কিনি দিছে কিনিবা কিনিও দিয়ে কিন্তু মই চাতি নিনো মানে সিহঁতৰ লগতে কৈ ভাল লাগে আৰু মোৰ টিঙৰ বাপচ এটা আছিলে নাই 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 ডাঙৰ এনেকুৱা টিঙৰ মানে বক্স হয় তাতে কিতাপ যায় বিশ পঁচিশ বছৰ আগৰ কথা হয় এতিয়া আমি আহিম অকন বেলেগ কথালে আহিম যে তুমি বহুত আহ এটা জাতীয় সংগঠনৰ লগত বৰ্তমান জড়িত হৈ আছা বৰ্তমান কেনেকুৱা চি মই এতিয়া মহাসকী প্ৰচাৰ সম্পাদক দেই তাৰমানে আমাৰ আহোম জাতীয় এটা চিষ্টেম আছিলে যে আমি প্ৰথমতে আমি ঠিক কৰি লৈছিলো যে আমি প্ৰতিবাদী সত্তাটো কৰাতকৈ আমি এটা বৈকলিক কৃষিৰ বা এন জি অ' তিকে আমাৰ আমি যিমানখিনি কৰিব লাগিছিল আচলতে যিহেতু আমাৰ হাতত যিহেতু টকা পইচা নাথাকে তথাপিতো আমি আহোম জাতীয় মহাসভাই আমি বহুত দিন কাম কৰিছো ধৰক ধৰক মই আপোনাক কৈ দিছো এতিয়া

আৰু এটা কথা কওঁ অকল নহয় ধেমাজিক নেতৃত্ব লৈছা ধেমাজিৰ সৈতে প্ৰতিনিধিত্ব কৰিছা বিভিন্ন পৰ্যায়ত সাংবাদিক হিচাপে হয়নে আহ সেইকাৰণে যিহেতু তুমি সাংবাদিকক লৈ নেতৃত্ব কৰিছা তোমাক মই এই কথাটো নুশুধিলে

প্ৰায় বাতৰি কাকত বা বিভিন্ন নহয় আৰু শিয়ালৰ লগত তুলনা কৰে বহুত দুখ লাগে ইয়াত আচলতে বহুত কাৰণ আছে কিয় কাৰণ আছে মানে আজিকালি সৰহসংখ্যক প্ৰতিষ্ঠানে মানুহ এজনক হঠাতে নিয়োগ কৰি দিয়ে গম পাইছেনে প্ৰায় তেওঁলোকে নাচাই মানে আজিকালি এনেকুৱা হৈছে ঘৰৰ পাই চেনেল ঘৰ পাই নিউজ চেনেল পকেকে নিউজ চেনেলটো লৈ পৰে লৈ পৰে আৰু বিভিন্ন প্ৰতিষ্ঠানে মানুহ নোচোৱা নাই বিলাকে তেওঁলোকে নিযুক্তি দিয়ে গতিকে এই কাৰণে আচলতে বহুত লোকে কবলৈ কবলৈ চেষ্টা কৰে সেইটো এটা বৰ গভীৰ প্ৰশ্ন আচলতে কিন্তু এতিয়া আপুনি যদি নতুন প্ৰজন্ম খিনি চাই আমাৰ প্ৰজন্মখিনি চাই আমাৰ দুই তিনি চাৰি বছৰ মই অভিজ্ঞতাৰ পৰা কৈছো আমাৰ প্ৰজন্ম কি হয় মানে এনেই মানুহজনক নিযুক্তি দি না তেওঁৰ কিবা আছে না কিবা একো নাচায় একো নাচায় আৰু এনেকুৱা সাংবাদিক আছে ভাল ভাল চেনেলত কাম কৰে আগৰখিনি কোৱা নাই তুমি এতিয়াখিনি কথা কৈছো কলে যে দেখি নাই পোৱা আচলতে আচলতে আমাৰ যোনসকল নৱ প্ৰজন্ম মানে যুৱ প্ৰজন্ম নৱ প্ৰজন্ম বুলি নকওঁ যুৱ প্ৰজন্ম

পশ্চি ধী কলেজৰী সেইখন কলেজত কিন্তু কাৰণ কলেজখন এখন সৰু কলেজ বা যি কি নহওক তাৰমানে আজিৰ তাৰিখত যদি নিচা হিচাপে লয়তো ঠিকে আছে পেচা হিচাপে লয় সাংঘাটিক

এই কথা বিয়া পাতিব লাগিব এইটো আচলতে বৰ বৰ সাংঘাতিক ধৰণৰ মানে এটা দাবী গুচি আছে আজিকালি গাঁৱলৈ যাব নোৱাৰা হৈছো বহাগত খাব পাৰি মানে গাঁৱতো আজিকালি মই বুজি ভাবিছো যদি বহাগ মানত গাঁৱৰ মানে মানে গাঁৱ মানে মই যাব নোৱাৰো মই মানে এনেকুৱা ভাবো কেতিয়াবা গুচি আহে পিঠিত লিখি লৈ যাম বুলি ভাবিছো মানে বহাগৰ পিছত বিয়া দেই চাই লওক এনেকুৱা এটা হৈছে গতিকে প্ৰেমত পৰিছিলো বাৰু এতিয়া যেনেকুৱা নাই এতিয়াও কথা বতৰা চলি আছে চলি আছে চলি আছে গতিকে এ আশা কৰিম মই মই আপোনাৰ পৰা বা আমি চবৰ পৰা আশীৰ্বাদ বিচাৰিছো কথা বতৰা বিলাক যাতে সোনকালে শেষ হওক আৰু বহাগৰ ভিতৰতে যাতে অসমীয়া নতুন বছৰ আগে আগে কিবা হয় নেকি হলেও হওক মানে